সদিয়া এনকাউন্টার ঘটনা আরক্ষীর সম্পূর্ণ সুস্থ শান্ত মগজুরে করা পরিকল্পনা নাকি যে আপনাদের অ্যাপ্লিকেশন এনেকে লিখক যে লড়াকিটা আলফালো যাওয়া সন্দেহত আমি মানে থানা হেই এজাহার দিছো এনকাউন্টারত গুলিবিদ্ধ তিনি যুবকর অন্যতম মনোজ বুঢ়াগোহাঁর পিতৃ মাতৃৰ চাঞ্চল্যকৰ অভিযোগ তেতিয়া লড়াকিটা সেইটো বাইখোজ কৰিছে তেতিয়া এনেকে লিখিব লগা হল পরিয়ালে আরক্ষীক মনোজর নিখোঁজের কথা জানাবলে যাওতে আরক্ষীয়ে হেঁচা দিছিল এজাহার লিখিবলে আরক্ষীর নির্দেশত মনোজর পরিয়ালে এজাহারত লিখিবলগিয়া হয়েছিল প্রতিটো শব্দ এপ্লিকেশনখন মানে তেওঁলোকে বাইফোর্স করে মানে যে আপনাদের এনেকে লিখক মানে তেতিয়া তেওঁলোকে এনকাউন্টার করলেই সাগে কি জানি তারপর ফোন করে আমাক জানাইছে মানে যে আপনাদের এপ্লিকেশনখন এনেকে লিখক যে লড়াকিটা আলফালো যাওয়া সন্দেহত আমি মানে থানাত হেই এজাহার দিছো তেনেকে বলি মানে হেই লিখিব দিছে মানে আমাক এবার দুবার নহয় পাঁচবার কই মনোজর পরিয়ালে লিখিবলগিয়া হৈছিল এজাহার মনোজর পরিয়ালর প্রশ্ন পিকনিক খাবলৈ যোৱা যুবকক গুলিয়ালে কিয় তিনিচুকীয়া জিলাৰ শদিয়াত তিনি যুবকৰ এনকাউণ্টাৰ ঘটনাই এতিয়া সমগ্ৰ জিলাত চাঞ্চল্যৰ সৃষ্টি কৰিছে লগতে সমগ্ৰ ৰাজ্যত এই মুহূৰ্তত মই মনোজ বুঢ়াগোহাঁই ঘৰত উপস্থিত আছোঁ তেওঁ যিহেতু চিকিৎসাহীন হৈ আছে দুখন ভৰিতে তেওঁৰ গুলি লাগিছে আৰু ইয়াত এটা কথা ক'ব লাগিব যিহেতু পৰিয়ালৰ ওচৰত আমি আহিছিলোঁ পৰিয়ালৰ সৈতে মত বিনিময় কৰিছিলোঁ আৰু পৰিয়ালৰ এতিয়া বৰ্তমান অভিযোগ দিছে যে যিহেতু মনোজ বুঢ়াগোহাঁই আচলতে তিনিজনকৈ যুৱক যেতিয়াৰ পৰা নিৰুদ্দেশ হৈছিলে তেওঁলোকে পিকনিক খাবলৈ যাম বুলি ঘৰৰ পৰা ওলাই গৈছিলে তাৰপিছত যিহেতু পৰিয়ালে যিহেতু বহুত সময় ঘৰলৈ অহা নাছিলে তাৰবাবে আৰক্ষীৰ কাষ চাপিছিলে যে কিয় অহা নাই মই যিহেতু বৰ্তমান মনোজ বুঢ়াগোহাঁইৰ বাসগৃহত আছোঁ মাতৃ আছে মোৰ লগত তেওঁৰ কথা মই কিছু কথা জানিবলৈ যত্ন কৰিম কি ক'ব মই এই মুহূৰ্তত যিহেতু সকলো ঘটনা এতিয়া পোহৰাই ওলালে আহিছে তাকে এতিয়া চৰকাৰৰ পৰাও আমি কিবা এটা হেৰি বিচাৰিছোঁ ল'ৰাকেইটা যেতিয়া নেকি ভৰিত গুটি লাগিলে সিহঁতে কি কৰি খাব যদি মানে সিহঁতে চৰকাৰে যদি নিদিয়ে কিবা এটা হেৰি কৰিবলৈ লাগিবই সংস্থাপন দিবই লাগিব এতিয়া ইনকম কৰে ল'ৰাকেইটাই ল'ৰাটোৱে সৰুটোৱে গাড়ী চলাই থাকে সদায় গাড়ী চলাবলৈ যায় সেইখিনি সময়তে গৈছে পিকনিক খাবলৈ গৈছে বুলি মইতো নাজানো পাছত ফোন আহিছে যে সিহঁতে বোলে ইয়াতে পিকনিক খাই আছিলোঁ একেলগতে 5টা বজালৈকে আমি ইয়াতে আছোঁ ৰয়িঙতে বুলি ক'লে তাৰ পাছত অখতো ক'লে গ'লগৈ কি সেইটো নাজানো ইমান দেৰিলৈকে ঘৰলৈ নাই অহা বুলি আমি ফোন কৰিছোঁ ফোন ৰিচিভ নকৰে সেইটো কাৰণে মানে থানাত মানে এখন হেৰি দিবলৈ গৈছিলোঁ মই এজাহাৰ দিবলৈ যোৱা নাছিলে সিহঁতে মানে লোকেশ্যনটো ক'ত আছে সিহঁতে চাই দিব লাগে আমাক কিবা এটা সহায় দিব লাগে তাতে বোলে কোনোবা ধেমালিকে ফোন এটা কৰিলে আমি আলফালে গৈ আছোঁ বুলি ফোন এটা কৰিলে বোলে সেইটো কি মদ খাই মেলি কোৱা কথাহে সিহঁতে পিকনিক যেতিয়া খাইছে খাবই আৰু আজিকালি ল'ৰাই সেইখিনি কৰিবলৈ যাওঁতে মানে সিহঁতে সেইটো বাহানা বনাই আমাক এপ্লিকেশ্যন লিখিবলৈ দিলে ঘৰৰ পৰা মাতি নিছে সিহঁতে এনেকৈ এনেকৈ লিখক বুলি ল'ৰাটোৱে কৈছে আমিতো এইটো লিখিব নোৱাৰোঁ এনেকৈ বুলি কৈছে নহয় এনেকৈ লিখিব লাগিব এনেকৈ বুলি আমাক মানে হেৰি কৰিছে বুলি কৈছে ল'ৰাকেইটাই কওঁতে অঁ এই সেইখিনিয়ে আৰু এতিয়াতো আমি ঘৰ ইনকমৰ ৰাস্তাটো আপোনালোকক ফৰ্চফুলি লিখাই লিখোৱা নিচিনা হৈছে নেকি 5খনকৈ লিখিব দিছে যেতিয়া নাকচ কৰিছে 4খন তাৰ 5খনহে একচেপ্ট কৰিছে বুলি কৈছে তেতিয়াহ'লেতো বাইফৰ্চ কৰাই হৈছে তেখেতৰ পিতৃ আচলতে শাৰীৰিকভাৱে অসুস্থ আৰু তাৰ বাবে দেখা গৈছে যে এইখন ঘৰ আচলতে তেখেত মনোজ বুঢ়াগোহাঁই নিজে আচলতে চলাই আছিলে কিন্তু এই মুহূৰ্তত দেখা গৈছে যে আৰক্ষীৰ ফুফুলাচৰ ইতিমধ্যে উদঙাই পৰিছে সকলোৰে আগত আৰু পৰিয়ালৰ সেয়া অভিযোগ যে আচলতে বলপূৰ্বকভাৱে এখন তেওঁলোকক এজাহাৰ দাখিল কৰোৱা হৈছে আৰু তাৰপিছত এনেধৰণৰ ঘটনা আচলতে সজোৱাই পৰাই এক এই বেলেগফালে এটা এনকাউণ্টাৰৰ দিশ দিয়া হৈছে বুলি পৰিয়ালে ইতিমধ্যে অভিযোগ কৰিছে